গাইস, ইতিয়া বাজে রাতি 12টা, আৰু এই মোবাইল চাই আছে। মই উঠি পেলাই তাৰমানে দেখি এনেকুৱা চক খাইছো, আপোনালোকেও চক খাব। এই মডেল চাকচোন তাৰ কমাই থকা, এই মডেলত মানুহ থাকলি চক নাখ। মই বিদ্যা গাই চক খাইছো দিয়ক, সৰস্বতী পূজা আহিল, এই সৰস্বতী ৰূপ চিম্বল লৈ কিনে ৰখা যিম নেকি, কেনেকৈ কমাই আছো। হ'ব দিয়া, মানুহবিলাক চিন্তা কৈ থাকা। তো সৰস্বতী পূজা বুলি আমি ওলাই আহিলো গোৱালপাৰা কলেজলৈকে। এয়া লগত আছে ৰেশমা, আৰু দেখিছে আজি সৰস্বতী পূজা বুলি সকলোৱে সাজি কাচি আহিছে। এইবাৰ দেখিছে ৰঙা নীলা হালধীয়া চব, বাপ ৰে বাপ। আমাৰ ৰেশমাই ভিডিঅ' বনাই আছে, তাই বোলে ভিডিঅ' বনাই মুখখন মেলি দিল। ৰেশমা, মাখি চাখি সোমাল নেকি? গাইছ, এটা কথা কিন্তু ক'ব লাগিব দিয়া, আমাৰ গোৱালপাৰা কলেজতো কিন্তু বহুত ধুনীয়া ধুনীয়া ছোৱালী আছে। ছোৱালী বোৱাৰী মানে গোটেই মানে একদম বহুত ধুনীয়া ধুনীয়া আছে দেই। এই বোৱাৰী ছোৱালী বাদ দিয়া, এই ল'ৰাও বহুত ধুনীয়া ধুনীয়া আছে। দেখা নাই কিমান হেণ্ডচাম হেণ্ডচাম ল'ৰা। যিহেতু গাইছ, আজি দুটা উৎসৱ আছিল, গণতন্ত্ৰ দিৱস আৰু সৰস্বতী পূজা। তো ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকক, আপোনালোকে এনজয় কৰক। গাইছ, আমাৰ এওঁ দাঁতৰ মাজৰ ফাঁকৰ প্ৰব্লেমটো মানে কলেজতো ডিছকাছ হৈ আছে, ঘূৰা ফুৰা পিছত হ'ব। আগতে সৰস্বতী মাক এটা ধুনীয়াকৈ সেৱা জনাই লওঁ, সেৱাটো জনাই লৈ পেলাইহে আৰম্ভ কৰাটো ভাল দিনটো, কাৰণ নহ'লে পিছত সৰস্বতী মায়ে আৰু ক'ব যে যিখিনি বিদ্যা জ্ঞান আছে মই গোটেই লৈ লওঁ খং উঠি পেলাই। নাই নাই, ইমান ৰিস্ক লোৱা নাযায়, আগতে মাক সন্তুষ্ট কৰিব লাগিব। আৰু গাইজ, হৈছে এইখনে গোৱালপাৰা কলেজৰ ফিল্ড, আৰু আগতে ইয়াতে আমি ক্ৰিকেট খেলিছোঁ আৰু আমি গ্ৰুপ ডান্স প্ৰেক্টিছো ইয়াতে কৰিছিলোঁ। আহি গ'ল আমাৰ হিয়া, ক'ত আছিলা তুমি ইমান টাইম? ফ্ৰেণ্ডৰ লগত আছিলোঁ, ফ্ৰেণ্ডৰ লগত আছিলা, আমাক পাত্তা দিয়া নাই। গাইছ, পূজা হওক বিহু হওক, চেলফিটো মেইন, চেলফি উঠাতে ব্যস্ত অলপ। হিয়া আমাৰ লগত নাই আহা, কিন্তু যাওঁতে আমাৰ লগত যাব, এইগিলাখান কি ক'ম আৰু। ৰেশমা বাইদেউ, এইফালে চাই দিয়া, কিয়নো বেছিকৈ খাওঁ নেকি? আমি ওলালো। আহি আহি শংকৰদেৱ স্কুল দেখা পালোঁ, শংকৰদেৱত সোমোৱা নাই যদিও দূৰৰ পৰাই সেৱা এটা জনাই দিলোঁ আৰু এইফালে দি। শংকৰদেৱতো ভালকৈ হয়, সৰস্বতী পূজা বহুত মানুহ আহে, বাহিৰা মানুহ বহুত আহে স্কুলৰ বাহিৰেও। পালোঁ, ভাল লাগিছে বহুত, বহুত ঘূৰিলোঁ, ভাগৰ লাগি গৈছে। মাহঁতৰ ঘৰ আহি পাইছোঁ, এতিয়া আৰু স্কুটি ল'ম, লৈ পেলাই ঘৰলৈকে যাম। মানে স্কুটিখন ইয়াতে থৈ গৈছিলোঁ, ইমান ভিৰত চলাব ইচ্ছা নাযায় কাৰণে। ভাগৰ লাগিছে মোৰ গাইছ, সিহঁত এইটো বোলে এই ছোৱালীটো বোলে কিবা ৰিলচ বনাই বোলে, মোৰ ইমান ভাগৰুৱা মানুহটো এতিয়া ৰিলচ বনাই দিব লাগিব, মই নকৰিবা না। আহাতে কি সাজি কাচি আহিছিলোঁ, এতিয়া একদম বান্দৰী হৈ যাওঁ। তো মই রেডি, এতিয়া ঘৰ মোৱা হম, ঘৰ মোৱা পক্ষী। বাই বাই হিমন দাস, বাই বাই।